Hello students. পৃথিৱীৰ পৰিবেশ আৰু জলবায়ু সাংঘাতিক ধৰণে পৰিৱৰ্তন হৈ আহি আছে। তোমালোকে অনুভৱ কৰিছাই গৰম বহুত হৈ আহি আছে বা ঠাণ্ডা অলপ কমি কমি আহি আছে। আৰু এই জলবায়ুৰ সাংঘাতিক পৰিৱৰ্তনৰ ফলতেই পৃথিৱীৰ পৰা হয়তো সুদূৰ ভৱিষ্যতে বিভিন্ন প্ৰাণী বা জীৱ নোহোৱা হৈ যাব। আজি তোমালোকক এই ভিডিঅ'টিত মই এনে চাৰিটা প্ৰাণীৰ কথা ক'ম যি চাৰিটা প্ৰাণী হয়তো সোনকালে পৃথিৱীৰ পৰা লুপ্ত হৈ যাব বা নোহোৱা হৈ যাব। এই চাৰিটা প্ৰাণীৰ ভিতৰত প্ৰথমটো হৈছে টনকিন স্নাব নোজড মাংকি, আচৰিত ইয়াৰ নামটো, ভাৰতত পোৱা নাযায়, এইটো বিদেশৰে হয়। আৰু এই যিটো মাংকি বা বান্দৰ আছে ইয়াৰ নাকৰ আকৃতি খুব অদ্ভুত, অলপ বেলেগ ধৰণৰ, তোমালোকক মই ছবিত দেখুৱাইছোৱে। এইটো ইয়াৰ সেইটো স্পেচিয়েল কেৰেক্টাৰ আৰু সেইকাৰণে ইয়াৰ নামটো তেনেকুৱা ধৰণৰ ৰখা গৈছে। আৰু খুব ৰেয়াৰ আৰু খুব স্পেচিয়েল এনেকুৱা চৰিত্ৰ হোৱাৰ স্বত্তেও অলপ দুখ লগা যে এই বান্দৰটো হয়তো খুব কম দিনৰ ভিতৰতে পৃথিৱীৰ পৰা নোহোৱা হৈ যাব। দ্বিতীয় প্ৰাণীটো হৈছে লেডাৰ বেক চি টাৰ্টল, এইটো এক প্ৰজাতিৰ কাছ হয় আৰু ইয়াৰ আকাৰ আৰু আকৃতি সাংঘাতিক ধৰণে ডাঙৰ, তোমালোকক মই ছবিত দেখুৱাইছোঁ। ইয়াৰ ওজন প্ৰায় 1300 পাউণ্ড, ইয়াক যদি কিলোগ্ৰামত হিচাপ কৰা তেনেহ'লে প্ৰায় 590 কিলোগ্ৰাম মানৰ ওজন হ'ব। গতিকে বিভিন্ন বুদ্ধিজীৱীৰ মতে এইটো এনেকুৱা এটা প্ৰাণী যিটো নেকি খুব সোনকালে পৃথিৱীৰ পৰা নোহোৱা হৈ যাবলৈ আৰম্ভ কৰিছে। তৃতীয় প্ৰাণীটো হৈছে ছানফিছ, ই ইয়াৰ আকাৰ সাংঘাতিক ধৰণে ডাঙৰ, ছবিও তোমালোকক মই দেখুৱাইছোঁ। এইটো এটা সাগৰীয় মাছ হয়, প্ৰাণী হয় আৰু দেখিবলৈ খুব ধুনীয়া হোৱাৰ লগতে ইয়াৰ আকাৰ আৰু আকৃতি অকণমান বৃহৎ হোৱাৰ কাৰণে ই বিভিন্নজনৰ ই মন আকৰ্ষণ কৰিবলৈ সক্ষম হৈছে। কিন্তু দুখৰ বিষয় যে এই মাছটো হয়তো সুদূৰ ভৱিষ্যতে পৃথিৱীত নাথাকিব। চাৰি নম্বৰ প্ৰাণীটো হৈছে হুডেড চিল, চিল নামৰ যিটো প্ৰাণী, এই প্ৰাণীটোৰ নাকৰ ওপৰত হুডৰ নিচিনা এটা ষ্ট্ৰাকচাৰ আছে, বিৰাট ডাঙৰ, আৰু সেইকাৰণে ইয়াক ইউনিক বুলি কোৱা হয়। এইটো অলপ আচৰিত আৰু দেখিবলৈ খুব ধুনীয়াও হয়, অলপ অদ্ভুতো হয়। কিন্তু পুনৰ দুখৰ বিষয় যে এই প্ৰাণীটো সুদূৰ ভৱিষ্যতে পৃথিৱীৰ পৰা নোহোৱা হৈ যাব। এই প্ৰাণীবোৰৰ অতি খুব কম সংখ্যক প্ৰাণীহে বৰ্তমান পোৱা গৈছে বা আছে, হয়তো 100টাও নাই কিজানি। আৰু সেইকাৰণে বিভিন্ন বৈজ্ঞানিকসকলে, বিভিন্ন পৰিৱেশবিদসকলে তেওঁলোকক বা ইহঁতক সুৰক্ষা দিয়াৰ কাৰণে খুব প্ৰচেষ্টা, খুব চেষ্টা কৰি আছে। কিন্তু যদিহে বৰ বিফল বা সফল নহয়, যদি বিফল হৈ পৰে, তেনেহ'লে হয়তো আৰু কেইদিনমানৰ ভিতৰতে বা কেইমাহমানৰ ভিতৰতে প্ৰাণীবোৰ পৃথিৱীৰ পৰা নোহোৱা হৈ যাব, লুপ্ত হৈ যাব। গতিকে অকল এইবোৰ প্ৰাণীয়ে নহয়, আমাৰ আশে পাশে পৰিৱেশত থকা সকলোবোৰ প্ৰাণী, সকলোবোৰ জীৱকে আমি সুৰক্ষা দিব লাগে আৰু গোটেইবোৰক সুৰক্ষা কৰিব পাৰিলে আমি নিজকেই সুৰক্ষিত কৰিব পাৰিম। গতিকে পৃথিৱীত সকলোবোৰ প্ৰাণী, সকলোবোৰ জীৱ ভালদৰে জীয়াই থাকক, তাৰে আশাৰে আজিৰ ভিডিঅ'টো সামৰণি মাৰিছোঁ। পুনৰ তোমালোকক সোনকালে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে মোক বিদায় দিয়া, ধন্যবাদ।